মানে কি আজি আমি গৈ আছোঁ অলপ ফুৰিবলৈ ইটো বাইক লৈ ইটো আজি ৰেডি হৈ গ'ল আৰু আৰু এইটো এটা বজাৰ পালোঁ, মানে এইটো বেছি ডাঙৰ নহয়, এনেই মানে কিবা কিবি লৈ অলপ বহে আৰু ওচৰতে আছে আমাৰ টি ভি এছ শ্ব'ৰুম পাই গ'লোঁ চাওক এইটো হ'ল টি ভি এছ শ্ব'ৰুম তাত টি ভি এছ ইয়াতে হণ্ডা আছিল, বৰ্তমান নাই, অলপ আগত আছে, এইটো ট্ৰেক্টৰ আছে। আৰু অলপ আগত আছে ইয়ামাহা, আৰু এইটো হ'ল ইয়ামাহা মেকানিক। আৰু আমি অলপ মানে ৰ'ব, অলপ মই বাইকৰ পৰা নামো, বাইকৰ পৰা নামিলোঁ আৰু ওচৰত আছে চাওক মেকানিক ইয়ামাহা শ্ব'ৰুম, আৰু চাওক কেতিয়া আছে চোৱা হ'ল। আৰু ইয়াতে আছে অনুকূল মন্দিৰ, অনুকূল মন্দিৰৰ ভিতৰত সোমাম এতিয়া, আপোনালোকে আহি থাকক। আগত এতিয়া ভিডিঅ' পাইছোঁ অনুকূল মন্দিৰৰ পৰা, তো আজি অলপ ফুৰি আহোঁ, এনেই মানে অলপ বেছি সময় নহয়, তো অলপ সোমাই আহিলোঁ অনুকূল মন্দিৰৰ ভিতৰত। আৰু চাই থাকক নেকি ভিডিঅ', যিহেতু আগতে আৰু দেখাইছে, তো আজি অলপ বেছি নহয়, মানে এনেই বাইক লৈ ফুৰি আছিলোঁ, তো অলপ ভিতৰত সোমাই চাওঁ নেকি, তো আহি থাকক। সেইদিনৰ ভিডিঅ' হয়তো ইমান ভাল হোৱা নাই, তো আজি হৈ আছে অলপ।